না গিফট দিয়ে না এনিভার্সারি মনত আছে না বার্থডে সেইদিনাখন শ্বুটিঙেই থাকে ক'ৰবাত বাৰ্থডে এনিভাৰ্চাৰি মনত নাথাকে নেকি আজিকালি ডেটটো সোধাচোন কেতিয়া বিয়া হৈছিলে ক'ব পাৰে পালন কৰে তো কোন চিনে আমাৰ মেৰিজ এনিভাৰ্চাৰি গোটেই পৃথিৱীয়ে পাৰে তোমালোকেও পাতা তোমালোকে ডেটটো কৈ দিলে ভাল সেইটো পৃথিৱীয়ে পাতে মানে কি বুজিলা 14 ফেব্ৰুৱাৰী সেইটো